নমস্কাৰ সকলোকে এডুলেক কোচিংলৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আজি আমি নৱম শ্ৰেণীৰ গতি বিষয়ক সূত্ৰ বা মোশ্যন চেপ্টাৰটোৰ আমি চতুৰ্থ ক্লাছটোলৈ আগবাঢ়িছোঁ আমি তাৰ আগৰ ক্লাছকেইটাত এটা এটাকৈ ফৰ্মুলা আমি কেনেদৰে মোশ্যনৰ ফৰ্মুলাবোৰ ডিৰাইভ কৰিছে গ্ৰাফিকেল মেথডৰ সহায়ত তোমালোকৰ পাঠ্যক্ৰমৰ যিদৰে আছে সেই একে মেথডেদি মই তোমালোকক খুব সহজে বুজাবলৈ চেষ্টা কৰিছোঁ আজি আমি তৃতীয় সূত্ৰটো গতি বিষয়ক তৃতীয় সূত্ৰটো যিটো আছে সেইটো আমি আজি ক্লাছটোত আমি ষ্টাৰ্ট কৰিম তাৰ আগতে মই তোমালোকক দুটামান কথা ক'ব বিচাৰিছোঁ তোমালোকে সদায় মোৰ ক্লাছটো কৰাৰ আগত এখন কপি আৰু পেন লগত ৰাখিবা আৰু ডায়েগ্ৰামসমূহ ড্ৰ কৰিবৰ বাবে পেঞ্চিল বা পেনৰ জৰিয়তেও তোমালোকে খুব কম সময়তে ড্ৰ কৰি ৰাখিব পাৰা কিন্তু এক্সামত তেনেদৰে ড্ৰ নকৰিবা গ্ৰাফবোৰ ধুনীয়াকৈ ড্ৰ কৰি ল'বা নোটসমূহ ধুনীয়াকৈ লিখি যাবা আৰু পইণ্টবোৰ তোমালোকে নোট ডাউন কৰি যাবা শ্ল' কৰি ল'ব পাৰা তোমালোকে ভিডিঅ'টো বা পজ কৰি ৰাখিব পাৰা তোমালোকে দুই তিনিবাৰ ভিডিঅ'টো চাই পেলাই তোমালোকে খুব সহজে বুজি পাবা আৰু ভালদৰে যদি তোমালোকে মন দিয়া 15 বা 20 মিনিটৰ আমাৰ মেক্সিমাম ভিডিঅ' হয় তো গতিকে খুব কম সময়তে তোমালোকে কনচেপ্টটো ক্লিয়াৰ কৰিব পাৰা 3-4 দিনত এইটো চেপ্টাৰ আমি শেষ কৰিবলৈ চেষ্টা কৰিম তোমালোকৰ যিহেতু ডাউট আছিলে গতি বিষয়ক সূত্ৰসমূহ অৰ্থাৎ লজ অৱ মোশ্যন কেনেদৰে ডিৰাইভ কৰিব পাৰি আৰু সহজে মই বুজাব চেষ্টা কৰিছোঁ তোমালোকক মাত্ৰ এটা ৰিকুৱেষ্ট তোমালোকক ভাল লাগিলে তোমালোকে ভিডিঅ'সমূহ লাইক কৰি যাবা কমেণ্টত তোমালোকে কিবা ডাউট থাকিলে সুধিবা আমাৰ টিচাৰ যিখিনি আছে তেওঁলোকে ডাউটসমূহ ক্লিয়াৰ কৰি দিব মই হওক বা বেলেগ টিচাৰে হওক আৰু তোমালোকে আমাৰ এই ভিডিঅ'সমূহ তোমালোকৰ ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও চাই এই সময়ত যিহেতু সকলো ঘৰত আছে বিদ্যালয়সমূহ বন্ধ আছে গতিকে তেওঁলোকে যাতে সহজে ভিডিঅ'সমূহ চাই পেলাই বুজিব পাৰে আৰু তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা ঠিক আছে তো মই আজি এই থাৰ্ড ফৰ্মুলাটোলৈ আগবাঢ়িছোঁ আমি যেতিয়া দ্বিতীয় সূত্ৰটো ডিৰাইভ কৰিছিলোঁ s = ut + ½ a² এই একেই গ্ৰাফটো মই লৈছোঁ এই গ্ৰাফটোত আমি মুঠ দূৰত্বটো অতিক্ৰম কেনেদৰে নিৰ্ণয় কৰিছিলোঁ আমি মুঠ যিমান দূৰত্ব অতিক্ৰম কৰিছিলোঁ অৰ্থাৎ ডিষ্টেঞ্চ ট্ৰেভেল বাই এ অবজেক্ট এৰ পৰা বিলৈ যেতিয়া বস্তুটোৱে গতি কৰিছিলে তেতিয়া আমি মুঠ দূৰত্বটো পাইছিলোঁ যে এৰিয়া এনক্লোজ বাই দ্য গ্ৰাফ এ বি লেখডালৰ মাজত যিমানটো এৰিয়া বা কালি সোমাই আছে সেইটোৱে আমি বুলি কৈছিলোঁ মুঠ দূৰত্ব তাৰ কাৰণে আমি OABC ট্ৰেপিজিয়ামটো কালি নিৰ্ণয় কৰিছিলোঁ আৰু OABC ট্ৰেপিজিয়ামটো কালি নিৰ্ণয় কৰিবলৈ যাওঁতে আমি দুটা অংশ লৈছিলোঁ এটা আছিলে এই OADC আয়তটো আৰু এটা অংশ আছিলে ABD ত্ৰিভুজটো আৰু সেইমতে আমি ছেকেণ্ড ফৰ্মুলাটো ডিৰাইভ কৰিছিলোঁ কিন্তু আমি থাৰ্ড ফৰ্মুলাটো আজি সেই একেই মেথডেদিয়ে কৰিম কিন্তু সেই ফৰ্মুলাটো আমি ডিৰাইভ কৰিব যাওঁতে ডাইৰেক্ট আমি ট্ৰেপিজিয়ামৰ ফৰ্মুলা ইউজ কৰিম এই OABCত আমি ডাইৰেক্ট ট্ৰেপিজিয়ামৰ ফৰ্মুলা ইউজ কৰিম তোমালোকৰ যদি মনত নাই মই তোমালোকক ট্ৰেপিজিয়ামৰ ফৰ্মুলাটো দেখাই দিম আৰু সেইমতে আমি ডিৰাইভ কৰিম খুব সহজ হয় খুব সহজে তোমালোকে বুজিব পাৰিব প্ৰথমতে মই আকৌ কৈছোঁ আগৰ ভিডিঅ'সমূহ চাবা তোমালোকে যদি বুজা নাই আৰু গ্ৰাফটো ভালদৰে বুজি ল'বা মই খুব সহজে তোমালোকক প্ৰত্যেকটো পইণ্ট লিখি দিছোঁ ছাইডতো লিখা আছে আগৰ চেপ্টাৰসমূহ আগৰ ক্লাছসমূহ তোমালোকে ভালদৰে এবাৰ চাই গোটেইখিনি নোট ডাউন কৰিবা আহাচোন আজি আমি কেনেদৰে তৃতীয় সূত্ৰটো আমি নিৰ্ণয় কৰিব পাৰোঁ এই ফৰ্মুলাটোৰ পৰা গ্ৰাফৰ পৰা চাওঁ তো এই ফৰ্মুলাটো ডিৰাইভ কৰাৰ আগতে তোমালোকক মই ট্ৰেপিজিয়ামৰ ফৰ্মুলাটো মানে ট্ৰেপিজিয়ামৰ কালি নিৰ্ণয় কৰা ফৰ্মুলাটো দেখাব বিচাৰিছোঁ ট্ৰেপিজিয়ামৰ কালি অৰ্থাৎ এৰিয়া অফ ট্ৰেপিজিয়াম কেনেকৈ নিৰ্ণয় কৰোঁ 1/2 অফ পেৰেলেল ছাইডছ × ডিষ্টেঞ্চ বিটুইন দেম মানে মই এটা ট্ৰেপিজিয়াম আঁকি দেখাইছোঁ তোমালোকক এইডোখৰতে এইটো যদি এটা ট্ৰেপিজিয়াম হয় ABCD বোলে এটা মই ট্ৰেপিজিয়াম আঁকিছোঁ তোমালোকৰ ট্ৰেপিজিয়াম কাক বোলে যাৰ এযোৰ বিপৰীত বাহু সমান্তৰাল হয় এই বিপৰীত বাহুযোৰ যে সমান্তৰাল আছে তেতিয়া আমি কেনেকৈ নিৰ্ণয় কৰিম 1/2 অফ পেৰেলেল ছাইডছ মানে এই সমান্তৰাল বাহু দুটাৰ যোগফল ইনটু ডিষ্টেঞ্চ বিটুইন দেম সিহঁতৰ মাজৰ যিটো দূৰত্ব থাকিব সিহঁতৰ মাজৰ দূৰত্বটো কি হ'ব বাৰু AD হ'বনে BC হ'ব এটাও নহয় কাৰণ আমি দূৰত্ব বুলি ক'বলৈ হ'লে আমি এনেকৈ নিৰ্ণয় কৰিব নোৱাৰোঁ দূৰত্ব সদায় আমি ষ্ট্ৰেইট লাইন অৰ্থাৎ সৰল ৰেখাত আমি দূৰত্ব নিৰ্ণয় কৰোঁ মানে এই বাহুটো এই সমান্তৰাল বাহু CD আৰু AB মাজৰ দূৰত্ব ADও নহয় BCও নহয় তাৰ কাৰণে আমি এডাল লম্ব আঁকিব লাগিব মানে এই উন্নতি বা লম্বডালৰ দূৰত্বই হ'ব সিহঁতৰ মাজৰ দূৰত্ব এই AB আৰু CD সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব কি হ'ব AE এতিয়া সেই ফৰ্মুলাটো তোমালোকে বুজি পাৰা 1/2 অফ পেৰেলেল ছাইডছ × ডিষ্টেঞ্চ বিটুইন দেম অসমীয়াত যদি কওঁ 1/2 সমান্তৰাল বাহু দুটাৰ যোগফল পূৰণ সিহঁতৰ মাজৰ দূৰত্ব মানে এই সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব আকৌ কৈছোঁ মই সমান্তৰাল বাহু দুটাৰ দূৰত্ব কেতিয়াও এই বাহু দুটা হ'ব নোৱাৰে সিহঁতৰ বাহুৰ দূৰত্ব নিৰ্ণয় কৰিবলৈ আমি কি আঁকিব লাগিব লম্ব এতিয়া মই এই ডায়েগ্ৰামটোত তোমালোকে চোৱা
এই ও এ বি সি যিটো আমাৰ ট্ৰেপিজিয়াম আছে, ও এ বি সি ট্ৰেপিজিয়ামটো তেনেহ'লে চৰি এই ট্ৰেপিজিয়ামটোৰ সমান্তৰাল বাহু আমাৰ ও এ আছে আৰু কি আছে বি সি আছে। ও এ আৰু বি সি আমাৰ সমান্তৰাল বাহু আৰু সিহঁতৰ মাজৰ দূৰত্বটো কেনেকৈ নিৰ্ণয় কৰিবা তোমালোকে কোৱাচোন। ও এ আৰু বি সি সমান্তৰাল বাহু দুটাৰ যিটো দূৰত্ব হ'ব সেই ও এ বি সিৰ মাজৰ দূৰত্বটো তোমালোকে এ বি বুলি ক'ব পাৰিবা নেকি, কি বুলি ক'ব পাৰিবা তোমালোকে? ও সি আমাৰ ট্ৰেপিজিয়ামটো এনেকুৱা নহয়, চোৱা ইয়াত ট্ৰেপিজিয়ামটো তোমালোকৰ এই ট্ৰেপিজিয়ামটো যে আঁকি থৈছোঁ মই এই ট্ৰেপিজিয়ামটোৰ নিচিনা নহয়, কিন্তু ট্ৰেপিজিয়ামটো কেনেকৈ আছে চোৱা, এ বি চি অ' বা এ বি চৰি এ বি চি অ' এই এ বি চি অ' ট্ৰেপিজিয়ামটো বা অ' এ বি চি ট্ৰেপিজিয়ামটো তোমালোকে যদি মন কৰা ইহঁতৰ অ' এ আৰু বি চি কি হয় সমান্তৰাল বাহু হয় আৰু সিহঁতৰ মাজৰ দূৰত্ব বুলি ক'লে আমি কি হয় সদায় লম্ব দূৰত্ব, ইয়াত এতিয়া লম্বই হৈ আছে এই বাহুটো, গতিকে সিহঁতৰ মাজৰ দূৰত্ব কি হ'ব অ' চি হ'ব। সমান্তৰাল বাহু কি কি আছে, অ' এ আৰু বি চি আছে আৰু সিহঁতৰ মাজৰ দূৰত্ব কি হ'ব অ' চি, মানে এই ট্ৰেপিজিয়ামৰ এই বাহুটোকে আমি ডাইৰেক্ট সিহঁতৰ মাজৰ দূৰত্ব বুলি ল'ব পাৰিম, কাৰণ এতিয়া লম্ব হয়নে নহয়, লম্ব হয়। এতিয়া মই ফৰ্মুলাটোত যদি সেইদৰে পুট কৰোঁ তোমালোকে কি হ'ব এবাৰ চোৱা। গতিকে আমি কি পঢ়িছিলোঁ, এছ মানে মুঠ অতিক্ৰম কৰা মুঠ দূৰত্ব মানে কি পঢ়িছিলোঁ আমি, এৰিয়া অৱ ট্ৰেপিজিয়াম, এৰিয়া অৱ ট্ৰেপিজিয়াম অ' এ বি চি ট্ৰেপিজিয়ামৰ মুঠ কালি, তোমালোকে অসমীয়াত লিখি ল'বা এ বি চি অ' এ বি চি ট্ৰেপিজিয়ামটোৰ মুঠ কালি। এতিয়া মই ডাইৰেক্ট ট্ৰেপিজিয়ামৰ ফৰ্মুলাটো কি বুলি কৈছিলোঁ, হাফ ইনটু সমান্তৰাল বাহু দুটাৰ যোগফল পূৰণ সিহঁতৰ মাজৰ দূৰত্ব, মানে হাফ ইনটু চাম অফ পেৰেলেল চাইজ ইনটু ডিষ্টেঞ্চ বিটুইন দেম। এতিয়া মই হাফ ইনটু, তোমালোকে কিতাপত যদি বুজি নাপায় ইয়াত খুব সহজে মই বুজাব চেষ্টা কৰিছোঁ, চোৱা হাফ ইনটু সমান্তৰাল বাহু দুটাৰ আছিলে আমাৰ অ' এ প্লাছ বি চি ইনটু ডিষ্টেঞ্চ বিটুইন দেম, সিহঁতৰ মাজৰ দূৰত্ব আছিলে অ' চি। মই আকৌ এবাৰ তোমালোকক দেখাব চেষ্টা কৰিম, ইয়াতে সমান্তৰাল বাহু দুটা আছিলে অ' এ আৰু বি চি আৰু সিহঁতৰ মাজৰ দূৰত্ব আছিলে কি অ' চি। ঠিক সেইদৰে মই ইয়াতে পুট কৰিলোঁ অ' এ প্লাছ বি চি ইনটু অ' চি। এতিয়া তোমালোকে আগৰ নিচিনাকৈ হাফ ইনটু অ' এ মানে মই আকৌ কৈছোঁ, মই অ' এ মানে কি আছিলে ইউ প্লাছ বি চি মানে আছিলে ভি ইনটু অ' চি মানে আছিলে টি, হয়নে নহয় তোমালোকে এবাৰ চোৱা। আগৰ প্ৰত্যেকটো ভিডিঅ'তে মই কৈছোঁ অ' এ মানে ইনিচিয়েল ভেলোচিটি গ্ৰাফৰ পৰাই পাইছোঁ ইউ, তাৰপিছতে আমাৰ বি চি আছিলে বি চি অন্তিম বেগ চিৰ পৰা বিলে এইটো আছিলে ভি আছিলে, এইটো ইউ আছিলে, এইডোখৰ কি আছিলে আমাৰ ভি আছিলে, তাৰপিছতে আমাৰ এই অ' চিটো আমাৰ কি আছিলে মুঠ সময় টি আছিলে, অ' চিটো আমাৰ কি আছিলে টি আছিলে। ঠিক সেইদৰে আমি ইয়াতে পুট কৰি দিলোঁ। এতিয়া পুট কৰি দিয়াৰ পিছত আমাৰ এইফালে কি থাকি গ'ল এছ থাকি গ'ল, তো এইটো মই কি বুলি লিখিব পাৰিম, এছ ইজ ইকুৱেল টু ইউ প্লাছ ভি ইনটু টি ডিভাইডেড বাই কি বুলি লিখিব পাৰিম মই টু বুলি লিখিব পাৰিম। আকৌ এইটো এটা মই ফৰ্মুলা নাম্বাৰ ওৱান বুলি ধৰিছোঁ। আকৌ বা এগেইন মই কি ক'ব পাৰোঁ চোৱা তোমালোকক, মই আমি যেতিয়া ফাৰ্ষ্ট ক্লাছটোত আমি ভেলোচিটি আৰু এচিলাৰেশ্যন দূৰত্ব আটাইখিনি যেতিয়া পঢ়িছিলোঁ, মই ত্বৰণ এ ইজ ইকুৱেল টু তোমাক কৈছিলোঁ যে অন্তিম বেগ মাইনাছ প্ৰাৰম্ভিক বেগ মানে ফাইনেল ভেলোচিটি মাইনাছ ইনিচিয়েল ভেলোচিটি ডিভাইডেড বাই কি বুলি কৈছিলোঁ সময়, মানে এ ইজ ইকুৱেল টু ভি মাইনাছ ইউ ডিভাইডেড বাই কি বুলি কৈছিলোঁ টি। তাৰ পৰা তেনেহ'লে তুমি কি পাবা, টি ইজ ইকুৱেল টু কি বুলি লিখিব পাৰিবা, ভি মাইনাছ ইউ ডিভাইডেড বাই এ। এই টি জেগাত যদি মই এ লৈ যাওঁ এৰ জেগাত কি আহিব টি আহিব, ৰিপ্লেচ কৰিছোঁ চোৱা টি আৰু এটো, যদি মই টিটো এ এৰ জেগাত লৈ যাওঁ এইটো টিৰ জেগাত আহিব, মানে টি ইজ ইকুৱেল টু ভি মাইনাছ ইউ ডিভাইডেড বাই এ। চিম্পল মেথমেটিক্স, এইটো সকলোৱে বুজি পাইছা, এইটো মই ফৰ্মুলা কি দিলোঁ টু দিলোঁ। এতিয়া তোমালোকে এই টিৰ জেগাত মই এই এক নম্বৰ সূত্ৰটোত বা এক নম্বৰ ফৰ্মুলাটোত ইকুৱেশ্যনটোত আমাৰ টিৰ জেগাত মই দুই নম্বৰ ইকুৱেশ্যনটোৰ পৰা এই টিৰ ভেলুটো মই আনি ইয়াত পুট কৰি দিম, মানে টি ইজ ইকুৱেল টু ভি মাইনাছ ইউ ডিভাইডেড বাই এটো মই ক'ত পুট কৰি দিম, এক নম্বৰৰ টিত পুট কৰি দিম। এতিয়া মই কি লিখিম, ফ্ৰম ইকুৱেশ্যন ওৱান এণ্ড টু, মই শ্বৰ্ট ফৰ্মত কিছুমান লিখিছোঁ যদিও তোমালোকে নিলিখিবা, সেইবোৰ পৰীক্ষাত ভালদৰে লিখিবা, মানে সমীকৰণ এক আৰু দুইৰ পৰা, সমীকৰণ এক আৰু দুইৰ পৰা মই এক ফৰ্মুলাটোত আমাৰ এছ ইজ ইকুৱেল টু ইউ প্লাছ ভি ইনটু টি ডিভাইডেড বাই টু আছিলে এক নম্বৰ সমীকৰণটো, মই আকৌ লিখি দিছোঁ এবাৰ, আৰু দুই নম্বৰ সমীকৰণটো আমাৰ টি ইজ ইকুৱেল টু কি পাইছিলোঁ আমি, ভি মাইনাছ ইউ ডিভাইডেড বাই এ পাইছিলোঁ। এতিয়া মই এই টিটো যদি ইয়াত বহাই দিওঁ, মানে টি ইকুৱেল টু ভি মাইনাছ ইউ, মই এই টি ইজ ইকুৱেল টু ভি মাইনাছ ইউ ডিভাইডেড বাই এটো যদি মই ইয়াত পুট কৰি দিওঁ, ইয়াত যদি আনি বহাই দিওঁ ইয়াৰ পৰা আনি পেলাই, চোৱা কি হ'ব, এছ ইজ ইকুৱেল টু ইউ প্লাছ ভি
into t jagat ma ki likhisu v minus u divided by a ar tolot ki ahile 2 ahile etia etu simple mathematics tumaloke jana u plus v into v minus u divided by a a tu tolle gusi ahile ki hoigol 2a hoigol etia ami methodot eta formula pohisu je a plus b into a minus b is equal to ki hoy a square minus b square he formula tumote jodi tumaloke yata swa এটো আছে v plus u by u plus v একে কথা আৰু এটো কি আছে v minus u মানে a plus b into a minus b মানে v plus u into v minus u তেতিয়া আমি কি লিখিব পাৰিম a square মানে a জায়গাত কি হ'ব v square minus u square divided by 2a is equal to s কাৰণ যেহেতু a plus b into a minus b is equal to কি হয় আমাৰ a square minus b square হয় বুজি পাইছ নে তো এতিয়া তোমালোকে ইয়া পা কি পাবা v square minus u square is equal to twice as or that twice as is equal to keep a la v square minus u square বুঝি পালা তো এটো আমাৰ কোনটো ফৰ্মুলা হয় গতি বিষয়ক তৃতীয় সূত্রটো হয় না নহয় 2as is equal to v square minus u square খুব সহজ মই আকৌ এবাৰ তোমালোকক জাস্ট ৰিভাইজ কৰি দিছো যে দ্বিতীয় সূত্রটো আমি যেতিয়া ডিরাইভ কৰিছিলোঁ দ্বিতীয় সূত্রটো ডিরাইভ কৰোঁতে আমাৰ এই ট্রেপিজিয়ামৰ মুঠ দূৰত্ব বুলি কোৱাৰ লগে লগে এই ab বাহুটোৰ তলৰ অংশটো মানে a পৰা b লৈ যেতিয়া গৈছিলে সেই তলৰ অংশটোৰ মুঠ কালিটো নিৰ্ণয় কৰিছিলোঁ কেনেকৈ আয়তৰ কালি যোগ ত্ৰিভুজৰ কালি কিন্তু আমি এই তৃতীয় ফৰ্মুলাটো যেতিয়া আমি ডিরাইভ কৰিছিলোঁ এই তৃতীয় ফৰ্মুলাটো আমি যেতিয়া ডিরাইভ কৰিছিলোঁ তৃতীয় ফৰ্মুলাটো ডিরাইভ কৰোঁতে আমি ডাইরেক্ট ট্রেপিজিয়ামৰ ফৰ্মুলাটো ব্যৱহাৰ কৰিলোঁ OABC ট্রেপিজিয়ামৰ ফৰ্মুলা আমি কি ব্যৱহাৰ কৰিলোঁ যে ট্রেপিজিয়ামৰ কালিৰ সূত্ৰটো কি আছিল হাফ ইনটু সাম অফ প্যারালাল সাইডস প্লাস ডিসটেন্স বিটুইন দেম আৰু সেইমতে আমি এই ফৰ্মুলাটো আমি ডিরাইভ কৰিলোঁ তাৰ কাৰণে আমি এটা এই প্ৰথম ক্লাছটোতে যেটো পঢ়ি আহিছিলোঁ যে ত্বৰণ এটো কি বুলি কওঁ ত্বৰণ বুলি কওঁ ইকুৱেল টু ভি মাইনাছ ইউ মানে বেগৰ পৰিৱৰ্তনক যদি সময়েৰে ডিভাইড কৰোঁ আমি সেইটো কি বুলি কওঁ ত্বৰণ বুলি কওঁ চেঞ্জ ইন ভেলোসিটি পাৰ ইউনিট টাইম ইজ নোন এজ এচিলাৰেশ্যন সো সেইমতে আমি এই ফৰ্মুলাটো আমি 2as is equal to v square minus u square ফৰ্মুলাটো খুব সহজে আমি ডিরাইভ কৰিব পাৰোঁ তো আশা ৰাখিছোঁ তোমালোক সকলোৱে বুজি পাইছা ভালদৰে এবাৰ ভিডিঅ'টো ৰিপিট কৰিবা যদি তোমালোকে বুজি পোৱা নাই আৰু নেক্সট আমি আৰু এটা ক্লাছ লৈ আহিম মই সেই ক্লাছটো তোমালোকক এই তিনিওটা ফৰ্মুলাতে তিনিওটা ফৰ্মুলা ব্যৱহাৰ কৰি আমি কেনেদৰে নিউমাৰিকেলবোৰ ছল্ভ কৰিব পাৰোঁ আমি কেনেদৰে বিজ্ঞানৰ অংকবোৰ আমি এই তিনিওটা ফৰ্মুলা ইউজ কৰি ছল্ভ কৰিব পাৰোঁ আমি পঢ়িম তো ঠিক আছে থেংক ইউ